অসম চৰকাৰৰ বিভিন্ন বিভাগত খালি হৈ থকা চতুৰ্থ বৰ্গৰ পদ পূৰণৰ বাবে কাইলৈ ADREৰ এক্সাম অনুষ্ঠিত কৰা হ'ব আৰু শিৱসাগৰ জিলা প্ৰশাসন আৰক্ষী পৌৰসভাও এই পৰীক্ষা ন্যায়িকৈ সম্পন্ন কৰিবলৈ তৎপৰ হৈ পৰিছে। শিৱসাগৰ জিলাৰ মুঠ 72টা পৰীক্ষা কেন্দ্ৰত এই পৰীক্ষা হ'ব আৰু এই পৰীক্ষাত অৱতীৰ্ণ হ'ব শিৱসাগৰ জিলাৰ মুঠ 48,437গৰাকী পৰীক্ষাৰ্থী। ইয়াৰে 30,388গৰাকী পৰীক্ষাৰ্থী প্ৰথমটো শ্বিফ্টত তথা আগবেলা যি পৰীক্ষা হ'ব সেই পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু দ্বিতীয়টো শ্বিফ্টত 18,049গৰাকী পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হ'ব। এই 72টা পৰীক্ষা কেন্দ্ৰৰ ভিতৰত বহুকেইটা পৰীক্ষা কেন্দ্ৰ আছে শিৱসাগৰ চহৰৰ মাজমজিয়াত আৰু অধিকাংশ পৰীক্ষাৰ্থী অৱতীৰ্ণ শিৱসাগৰ চহৰৰ মাজমজিয়াত যিকেইটা পৰীক্ষা কেন্দ্ৰ আছে পৌৰসভাৰ এলেকাত সেই পৰীক্ষা কেন্দ্ৰতে আছে অধিকাংশ পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু ইয়াৰ বাবে শিৱসাগৰ পৌৰসভাও সষ্টম হৈ পৰিছে আৰু কেতবোৰ নীতি নিৰ্দেশনা আচলতে তেওঁলোকে ধাৰ্য কৰি দিছে অসম চৰকাৰে দিয়া নিৰ্দেশনা অনুসৰি। মোৰ কাষত বৰ্তমান আছে পৌৰ নেত্ৰী মৃণালিনী কোঁৱৰ। তেওঁ পৌৰ নেত্ৰীগৰাকীয়েও এই সন্দৰ্ভত কেতবোৰ নীতি নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে, সেই বিষয়ে আমি জানিব বিচাৰিম। বাইদেউ, কাইলৈ পৰীক্ষা হ'ব আৰু যথেষ্ট সংখ্যক পৰীক্ষাৰ্থী এবাৰ এই পৰীক্ষাত অৱতীৰ্ণ হ'ব। পূৰ্ব পৰীক্ষা দুটাতকৈ বেছি পৰীক্ষাৰ্থী আছে শিৱসাগৰ জিলাত। কি ধৰণৰ আপোনালোকে ব্যৱস্থা লৈছে? আমাৰ চৰকাৰে যিবিলাক নীতি নিয়ম বান্ধি দিছে সেই সকলোবিলাক নীতি নিয়ম আমি মানি চলিবৰ কাৰণে সকলোকে নিৰ্দেশ দিছোঁ আৰু সেই অনুপাতে আমাৰ দেওবৰীয়া এখন বজাৰ বহে নগৰ অঞ্চলত, গতিকে সেই বজাৰখনো আমি দেওবৰীয়া কৃষক বজাৰখন, গতিকে আমি সেই বজাৰখনো আগৰকেইটা পৰীক্ষাটো আমি বন্ধ ৰাখিছিলোঁ আৰু কালিলৈ কাৰণেও আমি বন্ধ ৰাখিছোঁ যাতে যাতায়াতত কোনো অসুবিধা নহয়, যান জঁটৰ সৃষ্টি নহয় বা ল'ৰা ছোৱালীবিলাকৰ পৰীক্ষা দিবলৈ আহোঁতে কোনো ধৰণৰ অসুবিধা নহ'বৰ কাৰণে আমি সেইখিনি ট্ৰেফিকখিনি আমি কণ্ট্ৰল কৰিবৰ কাৰণে বজাৰ বন্ধ কৰি ৰাখিছোঁ। গতিকে যেনেধৰণৰ সুবিধা ল'ৰা ছোৱালীবিলাকক দিব লাগে ঠিক তেনেধৰণৰ সুবিধা দিবৰ কাৰণে প্ৰশাসন আৰু পৌৰসভা সকলোৱে লগ লাগি আমি যিমান দূৰ পাৰোঁ চেষ্টা কৰিছোঁ। জিলা প্ৰশাসনৰ লগত সহযোগিতা কৰিহে আমি কামবিলাকত আগবাঢ়িছোঁ। গতিকে হৈছিলে গতিকে মানে যাতে ভাল ধৰণে হৈ যায় আৰু পৰীক্ষাটো, তাত কোনো ধৰণৰ যাতে ব্যাঘাত নজন্মে তাৰ কাৰণে সকলো ধৰণৰ প্ৰচেষ্টা অব্যাহত ৰাখিবৰ কাৰণে প্ৰতিটো ডিপাৰ্টমেণ্টকে তেনেধৰণৰ নিৰ্দেশনা দিয়া হৈছে আৰু সকলোৱে তেনেধৰণৰ কামত আগবাঢ়িছে। আৰক্ষী কি ধৰণে সষ্টম হৈছে? আৰক্ষীয়েও সেই ট্ৰেফিক আৰু মানে যাতে কোনো ধৰণৰ বেয়া কাম হ'ব নোৱাৰে তাৰ কাৰণে আৰু ৰাস্তা পদূলি মুকলি ৰাখিবৰ কাৰণে তেওঁলোকক বিশেষভাৱে নিৰ্দেশনা দিয়া হৈছে যাতে আহোঁতে তেওঁলোকৰ কোনো ধৰণৰ পলম নহয় বা তেওঁলোকে সময়মতে পৰীক্ষা দিবহি পাৰে, এনেধৰণৰ ব্যৱস্থাবিলাক ৰাখিবৰ কাৰণে তেওঁলোকক নিৰ্দেশনা দিয়া হৈছে। হয়, এই ধৰণে শিৱসাগৰ পৌৰসভা আৰু সম্পূৰ্ণৰূপে সাজু হৈছে। মই পুনৰ কৈছোঁ, শিৱসাগৰ পৌৰসভা এলেকাত বহুকেইটা পৰীক্ষা কেন্দ্ৰ আছে আৰু ইয়াতে জিলাখনৰ অধিকাংশ পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব। শিৱসাগৰ জিলাত মুঠ 72টা পৰীক্ষা কেন্দ্ৰত এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইয়াৰে মুঠ 48,388গৰাকী পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু ইতিমধ্যে যিহেতু আন ইয়াৰ পূৰ্বে যিকেইটা পৰীক্ষা অনুষ্ঠিত হৈছিলে ADREয়ে অনুষ্ঠিত কৰিছিলে, এইবাৰো কাইলৈ অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ পূৰ্বেও পুৱা 8:30 বজাৰ পৰা ইণ্টাৰনেট কৰ্তন কৰা হ'ব বুলি ইতিমধ্যেই স্পষ্ট কৰিছে সংশ্লিষ্ট কৰ্তৃপক্ষই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।